তত লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। হাত দাঙি দাঙি এতিয়া ভাগৰি পৰিছে ইজনৰ পাছত আনজন চৰকাৰী কৰ্মচাৰী, কিয়নো দুৰ্নীতিত লিপ্ত একাংশ চৰকাৰী কৰ্মচাৰীৰ পাছত এবাৰ পৰিছে দুৰ্নীতি নিবাৰক শাখা। আৰু ঘোষ লওঁতে এবাৰ ইজনৰ পাছত আনজনকৈ চৰকাৰী কৰ্মচাৰী পৰিছে আৰক্ষীৰ জালত। এবাৰ করিমগঞ্জৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ত লাট মণ্ডলে টকা লৈ হাতেলুতে ধৰা পৰাৰ দৰে ঘটনা পোহৰলৈ আহিছে। এই ডাঙৰ খবৰটো টাইম মিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছো। পুনৰ টকা খাই ভিজিলেন্সৰ জালত পৰিছে লাট মণ্ডল। এইবাৰৰ ঘটনাৰ স্থান করিমগঞ্জ, বৰাক উপত্যকাৰ করিমগঞ্জত এই ঘটনা সংঘটিত হৈছে। করিমগঞ্জৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ত এই ঘটনা সংঘটিত হৈছে। করিমগঞ্জৰ চক্ৰ বিষয়ৰ কাৰ্যালয়ত হাতেলুতে ধৰা পৰিছে লাট মণ্ডল। যি সময়ত দেখিবলৈ পোৱা গৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই দুৰ্নীতিত লিপ্ত হৈ থকা প্ৰতিগৰাকী কৰ্মচাৰীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আহ্বান জনাইছে। সেই সময়ছোৱাতেই মাটিৰ নামত টকা লৈছিল লাট মণ্ডল ৰঞ্জিত গোস্বামীয়ে। দীৰ্ঘদিন ধৰি বহু লোকৰ পৰা লাখে লাখে টকা খোৱাৰ অভিযোগ উত্থাপন হৈছে। অভিযুক্ত লাট মণ্ডলগৰাকীৰ বিৰুদ্ধে আৰু তাৰ পাছতে সম্প্ৰতি এটা দেখিবলৈ পোৱা গৈছে দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাই হাতেলুতে ধৰা পেলাইছে লাট মণ্ডল ৰঞ্জিত গোস্বামীক। শুকুৰবাৰে দুৰ্নীতি নিবাৰক শাখাৰ জালত পৰিছে এইগৰাকী ঘোষখোৰ বিষয়া। এটা ডাঙৰ খবৰ টাইম মিটৰ দৰ্শকসকলক এই মুহূৰ্তত জনাইছোঁ। শেহতীয়াকৈ দেখিবলৈ পোৱা গৈছে ৰাজ্যখনৰ বিভিন্ন প্ৰান্তত এনেধৰণৰ ঘটনা সংঘটিত হৈছে আৰু এইবাৰ ঘটনাৰ স্থান করিমগঞ্জ। করিমগঞ্জৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ত এই ঘটনা সংঘটিত হৈছে। নিশাংশ দেখুৱাইছে। আপোনালোকে এয়া করিমগঞ্জৰ সদৰ ৰাজহ চক্ৰ বিষয়াৰ কাৰ্যালয়ৰ ভিতৰ চৰাৰ দৃশ্যাংশ। ইয়াতেই থকা এগৰাকী লাট মণ্ডল ৰঞ্জিত গোস্বামীয়ে সংযুক্ত কৰি আহিছিল দুৰ্নীতি। দীৰ্ঘদিনৰ পৰা মাটিৰ নামত বহু লোকৰ পৰা লাখে লাখে ধন সৰহ হোৱাৰ অভিযোগ আৰু আজিৰ দিনটোত দুৰ্নীতি নিবাৰক শাখাই চলাইছিল অভিযান আৰু এই অভিযানকালতে হাতেলুতে ঘোষ লোৱাৰ সময়ছোৱাতে ৰঞ্জিত গোস্বামীক গ্ৰেপ্তাৰ কৰা পৰিলক্ষিত হৈছে। দৃশ্যাংশ দেখুৱাইছে। ভিজিলেন্সৰ জালত পৰিছে ঘোষ লোৱা টকা লৈ হাতেলুতে ধৰা পৰা পৰিলক্ষিত হৈছে। দৃশ্যাংশ এই মুহূৰ্তত টাইম মিটৰ কেমেৰাত বন্দী হৈছে। কেমেৰাত বন্দী হোৱা দৃশ্যাংশ দেখা আপোনালোক বাহিৰত বলক। আপোনালোকে আপোনালোকে